হেল্ল' ষ্ট' ৱেলকাম টু মাই চেনেল ৰাইটিং স্কিল নলবাৰী ত' মোৰ মৰমৰ ছাত্ৰ ছাত্ৰীসকল ছাৰ বাইদেউসকলৰ বন্ধু বান্ধৱসকল তো মই আজি এটা গুৰুত্বপূৰ্ণ ভিডিঅ' আনিছোঁ এইটো হৈছে সাংস্কৃতিক সম্পাদকৰ ভাষণ ত' আহক আমি ভিডিঅ'টো আৰম্ভ কৰোঁ যদি প্ৰথমবাৰৰ বাবে মোৰ চেনেলটো আহিছে আপোনালোকে মোৰ চেনেলটো প্লিজ ছাবস্ক্ৰাইব কৰি দিব একেবাৰে নাপাহৰিব নমস্কাৰ আপোনালোকৰ নৱজনিত সাংস্কৃতিক সম্পাদক হিচাপে আজি আপোনালোকৰ সন্মুখত থিয় দিবলৈ পাই গৌৰৱ অনুভৱ কৰিছোঁ এই পথটো মোৰ বাবে কেৱল এটা উপাধি নহয় বৰঞ্চ আমাৰ কলেজৰো সজীৱ সাংস্কৃতিক পৰিৱেশ বৃদ্ধি কৰাৰ এক গভীৰ দায়িত্ব আৰু সুযোগ আমাৰ কলেজখন বৈচিত্ৰময় পৰম্পৰা প্ৰতিভা আৰু সৃষ্টিশীলতাৰ প্ৰতীক আৰু মই এনে এক পৰিৱেশ গঢ়ি তুলিবলৈ আগ্ৰহী য'ত আমাৰ প্ৰত্যেকেই সাংস্কৃতিক আৰু কলাত্মকভাৱে লাভৱান হ'ব পাৰে সংস্কৃতি যিকোনো অনুষ্ঠানৰ আত্মা সাংস্কৃতিক কাৰ্যকলাপৰ জৰিয়তেহে আমি আমাৰ পৰিচয় প্ৰকাশ কৰোঁ ইজনে সিজনৰ পটভূমি বুজি পাওঁ আৰু এক সংহত সম্প্ৰদায় গঢ়ি তোলোঁ সাংস্কৃতিক সম্পাদক হিচাপে মোৰ দৃষ্টিভংগী হৈছে আমাৰ কলেজখনক সাংস্কৃতিক উৎকৰ্ষতাৰ কেন্দ্ৰবিন্দু হিচাপে গঢ়ি তোলা য'ত প্ৰতিজন ছাত্ৰই অংশগ্ৰহণ আৰু অৰিহণা যোগাবলৈ অনুপ্ৰাণিত অনুভৱ কৰে প্ৰথমতে মই বহুতো আগ্ৰহ আৰু প্ৰতিভাৰ প্ৰতি লক্ষ্য ৰাখি এক ধাৰাবাহিক অনুষ্ঠান আয়োজন কৰাৰ পৰিকল্পনা কৰিছোঁ সংগীত আৰু নৃত্য উৎসৱৰ পৰা আৰম্ভ কৰি শিল্প প্ৰদৰ্শনী আৰু সাহিত্যিক অনুষ্ঠানলৈকে আমাৰ কলেজখন আপোনালোকৰ বাবে আপোনাৰ দক্ষতা আৰু আৱেগ প্ৰদৰ্শনৰ সুযোগেৰে ভৰি পৰিব এই অনুষ্ঠানসমূহ কেৱল মনোৰঞ্জনৰ মঞ্চই নহয় আমাৰ সামূহিক ঐতিহ্য আৰু ব্যক্তিগত সৃষ্টিশীলতাক উদযাপনৰ মাধ্যম হ'ব দ্বিতীয়তে মই অন্তৰ্ভুক্তিৰ শক্তিত বিশ্বাস কৰোঁ আমাৰ কলেজখনে বিভিন্ন অঞ্চল পটভূমি আৰু সংস্কৃতিৰ ছাত্ৰ ছাত্ৰীৰ এক সমৃদ্ধ বৈচিত্ৰৰে গৌৰৱ কৰে সকলো সাংস্কৃতিক কাৰ্যসূচীতে যাতে এই বৈচিত্ৰ প্ৰতিফলিত হয় সেয়া নিশ্চিত কৰাটো মোৰ অগ্ৰাধিকাৰ তেনে কৰিলে আমি পাৰস্পৰিক সন্মান আৰু প্ৰশংসাৰ পৰিৱেশ সৃষ্টি কৰিম আপোনালোকৰ প্ৰত্যেককে আপোনালোকৰ অনন্য পৰম্পৰা আৰু শিল্পকলা আমাৰ বাকীসকলৰ লগত ভাগ বতৰা কৰিবলৈ উৎসাহিত কৰিছোঁ আহক আমি ইজনে সিজনৰ পৰা শিকিব আৰু একেলগে বৃদ্ধি পাওঁ তদুপৰি সহযোগিতা মূল কথা মই বিভিন্ন ছাত্ৰ ক্লাব আৰু সমাজৰ সৈতে ঘনিষ্ঠভাৱে কাম কৰি অধিক সংহত আৰু সংহত সাংস্কৃতিক পৰিৱেশ গঢ়ি তোলাৰ লক্ষ্য ৰাখিছোঁ সহযোগিতা কৰি আমি আমাৰ সম্পদ ধাৰণা আৰু প্ৰচেষ্টাসমূহ একত্ৰিত কৰি বৃহৎ আৰু অধিক প্ৰভাৱশালী অনুষ্ঠান আয়োজিত কৰিব পাৰোঁ মই মই বাহ্যিক শিল্পী আৰু পৰিৱেশকসকলক কৰ্মশালা আৰু আলোচনা চক্ৰ অনুষ্ঠিত কৰিবলৈ আমন্ত্ৰণ কৰাৰ পৰিকল্পনা কৰিছোঁ যিয়ে আমাক পেছাদাৰীসকলৰ পৰা শিকিবলৈ আৰু আমাৰ দিগন্ত বহল কৰাৰ সুযোগ প্ৰদান কৰি আমাৰ সাংস্কৃতিক যাত্ৰাক অধিক গতিশীল কৰি তুলিবলৈ মই প্ৰযুক্তিৰ লাভ উঠাবলৈ প্ৰতিশ্ৰুতিবদ্ধ আমি আমাৰ অনুষ্ঠানসমূহৰ প্ৰচাৰ হাইলাইটসমূহ ভাগ বতৰা কৰা আৰু ছাত্ৰ সমাজৰ সৈতে জড়িত হ'বলৈ ছ'চিয়েল মিডিয়া আৰু ডিজিটেল প্লেটফৰ্ম ব্যৱহাৰ কৰিম ইয়াৰ ফলত অংশগ্ৰহণ বৃদ্ধিয়েই নহয় সকলোৱে যাতে অৱগত আৰু সংযুক্ত হৈ থাকে শেষত আপোনালোকৰ কণ্ঠই গুৰুত্বপূৰ্ণ আপোনালোকৰ পৰামৰ্শ মতামত আৰু ধাৰণা শুনিবলৈ মই ইয়াত আহিছোঁ মুকলি যোগাযোগ অতি গুৰুত্বপূৰ্ণ আৰু আমি আমাৰ সাংস্কৃতিক দৃশ্যপট কেনেকৈ বৃদ্ধি কৰিব পাৰোঁ সেই বিষয়ে যিকোনো চিন্তাধাৰাৰে মোৰ ওচৰলৈ যাবলৈ মই আপোনালোকক উৎসাহিত কৰিছোঁ আমি একেলগে আমাৰ মহাবিদ্যালয়ৰ প্ৰকৃত মনোভাৱক প্ৰতিফলিত কৰা এক সজীৱ আৰু সৰ্বাংগীন সাংস্কৃতিক পৰিৱেশ গঢ়ি তুলিব পাৰোঁ সামৰণিত ক'ব পাৰি যে আগন্তুক যাত্ৰা আৰু ইয়াৰ বহুতো সম্ভাৱনাক লৈ মই উৎসাহিত হৈছোঁ আপোনালোকৰ সহযোগিতা আৰু সক্ৰিয় অংশগ্ৰহণেৰে মই নিশ্চিত যে আমি আমাৰ মহাবিদ্যালয়খনক সাংস্কৃতিক উজ্জ্বলতাৰ বিকণ হিচাপে গঢ়ি তুলিব পাৰিম আহক আমি একেলগে শিকিবলৈ বৃদ্ধি পাবলৈ আৰু উদযাপনৰ এই সুযোগ আঁকোৱালি লওঁ মোক এই দায়িত্ব অৰ্পণ কৰাৰ বাবে ধন্যবাদ আহক এই বছৰটো সকলোৰে বাবে সাংস্কৃতিকভাৱে সমৃদ্ধিশালী অভিজ্ঞতা হিচাপে গঢ়ি তোলোঁ ত' মৰমৰ ছাত্ৰ ছাত্ৰীসকল ছাৰ বাইদেউসকল আৰু বন্ধু বান্ধৱসকল তো ভিডিঅ'টো এইখিনিয়ে আছিল ত' যদি ভিডিঅ'টো আপোনালোকৰ ভাল লাগিল আৰু হেল্পফুল বুলি ভাবিলে তো তেতিয়াহ'লে আপোনালোকে মোৰ চেনেলটো প্লিজ ছাবস্ক্ৰাইব কৰিবলৈ একেবাৰে নাপাহৰিব লগতে মোৰ প্লে'লিষ্টত থকা অন্যান্য ভিডিঅ'বোৰ চাব সেইবোৰো ছাত্ৰ ছাত্ৰীসকলৰ বাবে খুবেই গুৰুত্বপূৰ্ণ তাত ৰচনা ইংৰাজী গ্ৰামাৰ এইবিলাক বহুত কিবা কিবি দিয়া আছে লগতে যিকোনো ভিডিঅ'ৰে পি ডি এফটো মই ডেছক্ৰিপশ্যনত দি দিওঁ তো যাতে আপোনালোকে সুবিধা হয় বহুতো ইউটিউবৰে পি ডি এফটো নিদিয়ে তেওঁলোকক হয়তো পইচা লাগে তো মই ফ্ৰীতে দি আছোঁ তো আপোনালোকে এইবিলাক ডাউনলোড কৰি ল'ব পাৰিব লগতে মোক আপোনালোকে আগুৱাই য'ত সহায় কৰিব সকলোৱে অলপ ছাপৰ্ট কৰিব তো এইখিনিয়ে আছিল ভিডিঅ'টো ধন্যবাদ জয় আই অসম